নমস্কাৰ, মই বিকুম চেনেল আপোনালোক সকলোকে স্বাগতম জনালোঁ। আশা কৰোঁ মোৰ সকলো ফ্ৰেণ্ড ভালে আছে, ময়ো ভালে আছোঁ। ইয়াতে লৈছে সান্দহ গুড়ি আৰু চাহ, একদম পাতলকৈ লৈছোঁ সান্দহ গুড়ি আৰু অলপ লৈছে গাখীৰ চাহ। গাখীৰত কিন্তু মানে গাখীৰ কম আছে, চাহপাত অলপ বেছিকৈ আছে আৰু চেনি নাই। মই তেনেকুৱাকৈ চাহ খাওঁ। আৰু এতিয়া ভাবিছোঁ আজি কি কি বনাওঁ সেইবোৰ আপোনালোকৰ লগত অলপ অলপ শ্বেয়াৰ কৰোঁ, কাৰণ কিয় বহুদিন হৈ গ'ল ভিডিঅ' বনোৱা নাই। মানে বিয়া বাৰু খাই মানে এইকেইদিন ঘূৰি পকি বহুত মোৰ দুটামান কাম আছে, সেইবোৰো কৰি ল'লোঁ। আৰু আজি ভাবিছোঁ ঘৰতে আছোঁ যাতে ভিডিঅ' বনাওঁ, ভাত আঞ্জা বনাবই লাগিব যাতে, আজি ভাবিছোঁ বনাওঁ। আৰু আপোনালোকে যদি মোৰ ভিডিঅ' বা ৰেচিপিবোৰ যদি চাই ভাল পায় তেনেহ'লে লাইক এটাও দিব। আৰু এনেকুৱাকৈ কিন্তু গুড়া সান্দহটো খাই খুব ভাল লাগে, মানে ঠাণ্ডা দিনৰ এইকেইটা দিন আৰু পিছত মানে ফেব্ৰুৱাৰীৰ 15 তাৰিখলৈ গুড়া সান্দহ খাব পাৰি, তাৰপিছত কিন্তু খাই ভাল নালাগে। আৰু মই মানে তেনেকুৱাকৈয়ে আনিছোঁ, এক বটল আছিল, মই অলপ অলপকৈ ৰাতিপুৱাৰ লগত নাস্তা এয়াই খাই আছোঁ এইকেইদিন। আৰু হাজবেণ্ড আৰু বাবুকটো দৈ চিৰাই দিওঁ, সিহঁতে দৈ চিৰা খাই ভাল পায়, মই কিন্তু এইবোৰ নাস্তা অলপ বেছিকৈ ভাল পাওঁ। মানে সান্দহ এয়া লৈছোঁ, পাতলকৈ লৈছোঁ, একেবাৰে পাতলকৈ লৈছোঁ। আৰু মানে ঠাণ্ডা দিনকেইটা এইবোৰ নাস্তা মানে খুব ভাল নাস্তা। ইয়াত লৈছোঁ এয়া সৰিয়হ, সৰিয়হখিনি মই এবাৰ ধুই লৈছোঁ, তাৰপিছত মই কটাৰ পিছত আৰু এবাৰ ধুব লাগিব, মানে বহুতখিনি মাটি আছিল, এবাৰ ধুই ল'লোঁ। ধুই ইয়াতে লৈছোঁ শ্বপিং বৰ্ডখন, শ্বপিং বৰ্ডখনত মানে মই যেতিয়াৰ পৰা মানে শিকছোঁ আৰু কাটব, শ্বপিং বৰ্ডখন কাটোতে কিন্তু খুব ধুনীয়া মিহি মিহি হয় শাকবোৰ, শাক নহয় যিকোনো ৰেচিপি মানে চব্জিয়ে মানে মিহি মিহিকৈ কাটিব পাৰি, আৰু যেতিয়া হাত কটাৰ ভয়ো নাথাকে আৰু ছুৰিখনো ভাল। এয়া মই সৰিয়হখিনি কাটি ল'লোঁ, সৰিয়হৰ কিন্তু এতিয়া চেণ্টটো খুব ভাল, কাৰণ মই কাটোতেই ইমান ধুনীয়া চেণ্ট, আৰু খায়ো ভাল লাগে, আৰু নিৰামিষো খাব পাৰি, মাছৰ লগতো দি খাব পাৰি। মই আজি চবকেইটা মানে নিৰামিষকেই বনাম, মই এইখিনি ধুই ল'লোঁ। এয়া পানীলাওটো ঘৰৰ, সেইবাবে মই ভাবিছোঁ বাকলিখিনিও থৈ দিওঁ, একদম কোমল পানীলাও, মানে এইটো সময়ত পানীলাওটো খুব ভাল, আৰু মাঘ মাহৰ মানে পানীলাও সোৱাদো বেছি। মই বাকলিখিনি অলপ ডাঙৰকৈ লৈছোঁ, এইখিনি মই ভাজিম। আৰু মানে এই ঘৰৰ বস্তুবোৰ মানে পেলাই দিব অলপ বেয়া লাগে, তথাপি বাকলি আমাৰ ঘৰত কোনো নাখায়, ময়ে খাম, তথাপিও মানে পেলাই দিব বেয়া লাগে বাবে এইখিনিও ভাজি থওঁ। ঘৰৰ যিকোনো বস্তুৱে সোৱাদেই বেছি। এয়া মই গোটেইখিনি কাটি ল'লোঁ, লাওখিনি এনেকুৱাকৈ কাটি লৈছোঁ, আৰু এয়া লাওৰ বাকলি, এইবোৰ কিন্তু খুব টেষ্ট। আৰু যদি এইবোৰ যদি শুকান মাছৰ লগত বনাওঁ তেতিয়া কিন্তু খুব টেষ্টি হয়। মই আজি চিম্পুলকেই বনাম, চিম্পুলকৈ মানে ভাজিয়ে নাই থওঁ, নিৰামিষ দিন যাতে মই নিৰামিষকেই বনাম আজি। ইয়াত লৈছোঁ এটা কেৰাহী, অলপ মই মিঠাতেল দি লৈছোঁ, আৰু সৰিয়হখিনিও মই নিমখেৰে ধুই লৈছোঁ। ইয়াত দিছোঁ কেঁচা জলকীয়া, ইয়াতে দিলোঁ সৰিয়হ, ইয়াতে দিছোঁ নিমখ, ইয়াতে দিছোঁ হালধি পাউডাৰ। মই আৰু ইয়াতে বেলেগ মছলা একোৱেই নিদিওঁ, আৰু এনেকুৱাকৈ মানে সৰিয়হ শাকটো খাই ভাল লাগে, সৰিয়হৰ এতিয়া চেণ্টটো খুব ধুনীয়া। মানে কি ধুওঁতে অলপ নিমখ পানীৰে ধুই ল'লে হ'ল, আৰু নহ'লে ভাপ দি ল'লেও কিন্তু তিতা ভাপটো অলপ গুচি যায়। মই নিমখ পানীৰে ধুই লৈছোঁ 3 বাৰমান, সেইবাবে মই ভাপ দি নল'লোঁ, মই এতিয়া এইখিনি ঢাকি দিছোঁ যেতিয়ালৈ শাকখিনি মোৰ সিদ্ধ নহয়। এয়া মোৰ সৰিয়হ শাক ৰেডি হৈ গ'ল, মই গোটেইখিনি ভালদৰে লৰাই দিছোঁ, দি ইয়াতে দিলোঁ অলপ ধনিয়া পাত, আৰু এনেকুৱাকৈ মানে নিমখ পানীৰে ধুলে তিতা আৰু তিতা ভাপটো নাথাকে। এয়া ৰেডি হ'ল সৰিয়হ শাক। ইয়াত লৈছোঁ কেৰাহীটো, লৈ ইয়াতে দিলোঁ মুগ দালি 1 বাতি, মুগ দালি মই কিন্তু সদায় ভাজিয়ে বনাওঁ, আজিও ভাজি বনাম, ভাজি বনালে অলপ এচিডিটিটো কম হয়, মই অলপ ব্ৰাউন কৰি ভাজিম। এয়া মই মুগ দালিকেইটা এনেকুৱাকৈ ভাজি লৈছোঁ ব্ৰাউন কৰি, এনেকুৱাকৈ ভাজি ল'লে মানে এচিডিটিটো অলপ কম হয়, মোৰ কিন্তু মুগ দালি খালে অলপ এচিডিটি হয়, সেইবাবে সদায় মই এনেকুৱাকৈ ভাজি বনাওঁ। এতিয়া মই মুগ দালিখিনি ভালদৰে ধুই ল'ম, ইয়াত দিলোঁ অলপমান পানী দি এতিয়া মই মুগ দালিখিনি ভালদৰে বইল কৰি ল'ম, অলপ দিছোঁ নিমখ। এয়া মই মুগ দালি ফেনখিনি কিন্তু পেলাই দিছোঁ, দি এনেকুৱাকৈ হাফকৈ বইল কৰি লৈছোঁ, মানে ফালা ফালা হ'লে লাওৰ লগত বনাম, এনেকুৱাকৈ ফালা ফালা হ'লে কিন্তু সোৱাদ লাগে, গোটেইখিনি ফেনে মই উঠাই পেলাই দিছোঁ। এনেকুৱাকৈ মুগ দালি হওক মচুৰ দালি হওক এইবোৰ ফেন আমাৰ হেলথৰ বাবে খুব বেয়া। বইল হৈ গ'ল মুগ দালি, ইয়াতে লৈছোঁ সৰিয়াটো, লৈ এয়া মুগ দালিখিনি ইয়াতে উলিয়াই লৈছোঁ। ইয়াত লৈছোঁ কেৰাহীটো, লৈ ইয়াতে দিলোঁ অলপ মিঠাতেল,
ইয়াত দিলো তেজপাত আর দিল শুকান জলকিয়া, ইয়াত দিছো অলপমান পাঁচফোড়ন, ইয়াত দিল পানিলাওখিনি, ইয়াত দিল নিমখ, নিমখ মই দালি বইল কৰোঁতেও দিলো এইভাবে অলপ কমকে দিছো, ইয়াতে দিছো অলপমান হালধি পাউডার দি গোটেইখিনি ভালদরে লড়াই দিছো। ইয়াত লৈছো এটুকুৰা আদা, আদাখিনি ইয়াতে গ্ৰেট কৰি দিম আৰু কেঁচা জলকীয়া মই কাটি দিম, আৰু কেঁচা জলকীয়া ইয়াৰ লগত কিন্তু খুন্দি দিবও পাৰি, মই আৰু এনেকুৱাকে গ্ৰেট কৰি দিওঁ। আৰু এইখন তৰকাৰী খাই খুব ভাল লাগে, আৰু এতিয়া মাঘ মাহত মানে পানী লাওটো সোৱাদ বেছিয়ে হয়। মই গোটেইখিনি আদা ইয়াতে দি দিছোঁ, দি গোটেইখিনি আকৌ অলপ লৰাই দিছোঁ, ইয়াতে দিলো বিলাহী, এয়া মই গোটেইখিনি লৰাই দিলোঁ, লৰাই মই এতিয়া ঢাকি দিম যেতিয়ালৈ গোটেইখিনি লাও ভালদৰে মোৰ সিদ্ধ নহয়। এয়া মোৰ গোটেইখিনি লাওৱে ভালদৰে সিদ্ধ হৈ গ'ল, মই মাজতে কিন্তু দুই তিনিবাৰমান লৰাই দিছোঁ, এয়া গোটেইখিনি সিদ্ধ হৈ গৈছে। ইয়াতে মই এটা বাতিত অলপ উঠাই লৈছোঁ, এইখিনি মই তৰকাৰী হিচাপত দিম আৰু বাকীখিনি মই দালিত দি দিম, এয়া মই দালিখিনি ইয়াতে দি দিছোঁ। মুগ দালি আপোনালোকে যদি এনেকুৱাকৈ খোৱা নাই এবাৰ খাই চাব, খাই কিন্তু খুব ভাল লাগে। পানীলাওৰ লগত দিখিনি আকৌ অলপ বইল কৰি ইয়াত লৈছো মই এটা গাবলা, ইয়াতে দিলো দালিখিনি, ইয়াতে ললো আকৌ কেৰাহীটো লৈ ইয়াতে দিলো অলপমান মিঠাতেল, ইয়াতে দিলো পাঁচফোৰণ, ইয়াতে দিছো এটা শুকান জলকীয়া, দি ইয়াতে মই ইয়াত দালিখিনিও দি দিম। ইয়াতে দিছো চেনি, চেনি দিলে মানে লাওখিনি অলপ মিঠা মিঠা যেন লাগে, ইয়াত দিছো দুটামান কেঁচা জলকীয়া, ইয়াতে দিলো অলপমান গৰম মছলা, মুগ দালিত অলপ গৰম মছলা দিলে সোৱাদ বেছি হয়, এইবোৰ চবখিনি মই ঘৰতে বনোৱা গৰম মছলা, ইয়াতে দিলো ঘি, এয়া মোৰ ৰেডি হৈ গ'ল মুগ দালি। এনেকুৱাকৈ যদি আপোনালোকে মুগ দালি ট্ৰাই কৰা নাই লাওৰ লগত ট্ৰাই কৰি চাব, খুব ভাল লাগে আৰু টেষ্টো হয় এনেকুৱাকৈ বনালে, অলপ থপথপীয়া হ'লে এয়া মই অলপ থপথপীয়া কৰি লৈছোঁ, আৰু ইয়াতে মোৰ অলপমান আছিল ধনিয়া পাত সেইখিনিও ইয়াৰ ওপৰত দি দিলোঁ। ইয়াত বনালোঁ সৰিয়হ শাক, এয়া হ'ল লাওৰ বাকলি ভাজি, এয়া হ'ল লাওৰ তৰকাৰী, এয়া হ'ল মুগ দালি আৰু লাও, এইফালে বনালোঁ চালাড, আৰু ইয়াত আছে তিল চাটনি। এই ঠাণ্ডা দিনত এইবোৰ ৰেচিপি মানে বেষ্ট ৰেচিপি। লাওৰ বাকলি ভাজি, এয়া হ'ল ভাত, এয়া হ'ল লাওৰ দালি, এয়া হ'ল তিল বটা, এয়া হ'ল সৰিয়হ শাক, এয়া হ'ল চালাড, এয়া যে আমাৰ লাঞ্চ। ঠাণ্ডা দিনত পানীলাও হওক বা তিল বটা হওক খাই কিন্তু খুব ভাল লাগে, আৰু মাছ মাংসতকৈও মানে নিৰামিষ ৰেচিপিবোৰ বেছি ভাল লাগে। আৰু এতিয়া কিন্তু গধূলি হ'লে মই বাবুক দিওঁ অলপমান লাল চাহ দিওঁ, তাক এতিয়া লাল চাহ দিওঁ, শুকান চানা দিওঁ, দি ভাবিছোঁ ৰাতিৰ বাবেও কিবা এটা বনাই থওঁ, কাৰণ কিয় পানীলাও তৰকাৰীখন কিন্তু আৰু ৰাতি দিব নোৱাৰি, কাৰণ কিয় পানীলাও তৰকাৰী মানে দালি অলপ ৰৈ গ'ল, সেইখিনি অহাকালি মই খাব লাগিব, সেইবাবে ভাবিছোঁ এতিয়া মই চয়াবিন বনাওঁ। চয়াবিনৰ ৰেচিপিটো মই শ্বেয়াৰ নকৰোঁ, কাৰণ কিয় মই বহুত কিবাৰ আপোনালোকৰ লগত চয়াবিনৰ ৰেচিপিটো শ্বেয়াৰ কৰিছোঁ, বাবু আৰু হাজবেণ্ডৰ বাবে মানে চয়াবিন অলপ বনাই থওঁ আৰু দুখনমান ৰুটি বনাম। আৰু আজিৰ ভিডিঅ'টো বা আজিৰ ৰেচিপিবোৰ আজি কিন্তু মই খুব সহজ সহজ ৰেচিপি মানে মোৰ কিছুমান যি যি সহজ সহজ ৰেচিপিবোৰ মই মানে শ্বেয়াৰ কৰিব পাৰোঁ আপোনালোকৰ লগত, সেইবোৰে কিন্তু মই শ্বেয়াৰ কৰোঁ, আৰু মোৰ বিশেষকৈ যিবোৰ ৰেচিপি খাই ভাল পাওঁ সেইবোৰে কিন্তু মই আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। আৰু আজিৰ ৰেচিপিবোৰ যদি চাই ভাল পালে তেনেহ'লে লাইক এটাও দিব, আজিৰ বাবে আহোঁ, থেংক ইউ, বাই।